নমস্কাৰ আজি আমি এটা এক্সপেৰিমেন্ট কৰিম আৰু এক্সপেৰিমেন্টত আমি ইউজ কৰিম এখন থাৰ্মোকল এইখনৰ লগত আমি কি কৰিম পেট্ৰল মিক্স কৰি এটা মানে এক্সপেৰিমেন্ট কৰিম কি হয় আমি চাম মানে পেট্ৰল যদি ইয়াত আমি লগাই দিও মানে পেট্ৰলত যদি ডুবাই দিও বা ইয়াৰ ওপৰত যদি পেট্ৰল ঢালি দিও কি হয় আপোনালোকে দেখা হ'ব সো বলক আমি ভিডিওটো ষ্টাৰ্ট কৰো প্ৰথমতে আমি এক কাটি লও তাৰ পিছত আমি কি কৰিম আৰু সৰু টুকুৰা কৰি লম প্ৰথমতে আমি ইয়াৰ ওপৰত পেট্ৰল ঢালি দিম তাৰ পিছত চাম আমি কি হয় সো প্ৰথমতে এটো বটল আমাৰ পেট্ৰল আছে এতিয়া আমি এই থাৰ্মোকলখনৰ ওপৰত ঢালি দিম তাৰ পিছত চাম আমি কি হয় দেখা পাই আছে আপোনালোকে যদি মই আকৌ আৰু অকনমান ঢালি দিম এবাৰ আমি কি কৰিম গোটেইখিনি পেট্ৰল ইয়াত দি লম তাৰ পিছত আমি এইখন তাত ডুবাই দিম পেট্ৰলত চাও আমি কি হয় দেখা পাই আছে এইখিনি পুৰা নোহোৱা হৈ যায় আছে থাৰ্মোকলখিনি আৰু এখন ট্ৰাই কৰি চাম আমি এবাৰ আৰু দুই পিস আছে আমাৰ তাত এই দুই পিস আমি এতিয়া গোটেইখিনি এই পেট্ৰলখিনিত মানে গোটেইখিনি নোহোৱা হয় নে নহয় এবাৰ আমি টেষ্ট কৰি চাম মানে সেই দুই পিসটো নোহোৱা হৈ গ'ল আৰু দুই পিস চাম আমি টেষ্ট কৰি এবাৰ গোটেইখিনি নোহোৱা হয় নে নহয় আৰু অকনমান ঢালি দিওঁ আমি পেট্ৰল এয়া চাওক থাৰ্মোকলখিনি নোহোৱা হয় মানে কি ইয়াৰ এনেকুৱা এটা কণ্ডিশ্যন হৈ গৈছে কি এইটো অলপ আঠা আঠা টাইপ এইখিনি বাকী তলত যিখিনি কলা কলা আছে এইখিনি নদীৰ বালি অকণমান লাগি আছিল বেলেগ একো নাই এইখিনি একদম মানে আঠা আঠা এনেকুৱা চ' গোটেই থাৰ্মোকলখন ইয়াতে নোহোৱা হৈ গ'ল এই আঠা আঠাখিনি হাতত লগাৰ পিছত পানীৰে ধুই দিয়াত মানে নাযায় আৰু সেইকাৰণে মই নদীৰ বালি ঘূৰি দিলোঁ হাতত আৰু দিয়াৰ পিছত মানে আঠাখিনি হাতৰ পৰা যাব দূৰৰ কথা মোৰ এনেকুৱা এটা অৱস্থাই হ'ল শুকাই গতিকে আপোনালোকে এনেকুৱা একো যেন কৰিব ট্ৰাই নকৰে এয়া চাওক গোটেইখিনি মানে অকণমান আঠা আঠা বা এনেকুৱা চিপচিপাপন বুলি যিটো কয় এইটো হৈ গৈছে আৰু গোটেই থাৰ্মোকলখন ইয়াতে মানে শেষ হৈ গ'ল চ' ভিডিঅ'টো যদি চাই ভাল লাগে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এই ঠাইখিনি চাই মানে ঠাইখিনি আপোনালোকৰ কেনেকুৱা লাগিল সেইটো আমাক কমেণ্ট কৰি জনাব চ' ধন্যবাদ জয় আই অসম